Welcome to my channel. Oh, sorry, Ponky's channel, Art of Care. Art of Care, really good. Art of Care. Art of Care. So, today's vlog is starting. And there are many reasons. Because you have seen that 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 you have Stranger.
এটো কেকটো মনে মনে আনি থৈ দিছো Sam! Oh, to me, can I do that? Yeah.
পুরা খান আর এই পিস কেক আপনাদের সকলের কারণে মোট গোটাই ইউটিউব ফ্যামিলির কারণে সকলে মোক আশীর্বাদ করব যাতে এনে আগবাড়ি যাও আর মোক মরম করব আর আজিলেকে ইমান মরম দিয়ে অহার কারণে বহুত বহুত ধন্যবাদ লাভ ইউ এতিয়া মই গা ধুই আহিলোঁ ৰাতিপুৱা 10:00 বাজিছে আৰু আজি দেৰি হ'ল কাৰণ ৰাতিটো আমি শোৱা নাছিলোঁ কথা চথা পাতি টিভি চিভি চাই এনেকৈ আছিলোঁ আৰু তাৰপিছত উঠি গা চা ধুই এতিয়া মই গোঁসাই ঘৰত সেৱা কৰিব আহিছোঁ আৰু সকলোৱে মোক আজি আশীৰ্বাদ কৰিব আৰু যোনে যোনে মোক বাৰ্থডে উইচ কৰিছে সকলোকে বহুত বহুত ধন্যবাদ বাৰ্থডে দিনা ভগৱানৰ পৰা আশীৰ্বাদ ল'বলৈ এয়া মই গা ধুই উঠি গোঁসাই ঘৰলৈ আহিছোঁ সেৱা কৰিব কেকটো পালকি আৰু মোৰ ফ্ৰেণ্ডৰ ফালৰ পৰা ছাৰপ্ৰাইজ আছিলে মই গমেই নাপাওঁ Happy birthday to you. Happy birthday to you, dear. Happy birthday to you. Happy birthday to you. এই ভিডিঅ'টোৰ কাৰণে বহুত বহুত থেংক ইউ সকলো মোৰ আপোন মানুহে বনাই দিছে মোৰ কাৰণে ভিডিঅ'টো মোৰ চব ফ্ৰেণ্ডছ বা ভাইটি কাজিন চবেই বনাই দিছে তাৰ কাৰণে বহুত বহুত ধন্যবাদ